বন্ধুসকল আপোনালোকৰ হয়তো বহুত দিন ধৰি আপোনালোকৰ ইনষ্টাগ্ৰামত আপোনালোকৰ ৰিলছ বনাই আহিছে কিন্তু আপোনালোকৰ ইনষ্টাগ্ৰামৰ ৰিলছত হয়তো মিনিমাম 100-200 বা কিবাকৈ আপোনালোকৰ 500-600 ভিউজ গৈ আৰু আপোনালোকৰ ষ্টপ হৈ গৈছে আৰু আপোনালোকৰ বেছি আপোনালোকৰ ভিউজ অহা নাই আপোনালোকৰ মিনিমাম আপোনাৰ 100-200 ভিউজ আহি আপোনালোকৰ তাৰ পৰা আপোনালোকৰ ভিউজ ডাউন হৈ গৈছে বা ভিউজ অহা আপোনালোকৰ বন্ধ হৈ গৈছে তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে অত্যন্ত জৰুৰী আপোনালোকৰ অলপমানো স্কিপ নকৰাকৈ এই ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈ চাব কাৰণ আপোনালোকৰো যদি ইনষ্টাগ্ৰামত আপোনালোকৰ ৰিলছত আপোনালোকৰ ভিউজ নাহে তেনেহ'লে আজি মই এই ভিডিঅ'ত আপোনালোকক কিছুমান এনেকুৱা ধৰণৰ টিপছ এণ্ড ট্ৰিক্স দিম যিবোৰ টিপছ এণ্ড ট্ৰিক্স আপোনালোকে ব্যৱহাৰ কৰি আপোনালোকৰ ইনষ্টাগ্ৰামৰ ৰিলছত আপোনালোকে বেছি আপোনালোকে ভিউজ গেইন কৰিব। নমস্কাৰ বন্ধুসকল, মই ৰাহুল আপোনালোকক স্বাগতম জনাইছোঁ এছএম ক্ৰিয়েটৰ চফ্টৱেৰলৈ। অলপ বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল ভিডিঅ'টো আগবঢ়াৰ আগতে আপোনালোক এটা সৰু চাই ৰিকুৱেষ্ট, যদি আপোনালোকৰ মোৰ চেনেলত নতুন আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব কাৰণ এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলতে পাব। বন্ধুসকল প্ৰথম কথা হৈছে যে আপোনালোকৰ যদি আপোনালোকৰ ইনষ্টাগ্ৰামত ৰিলছ বনায় আৰু আপোনালোকৰ ইনষ্টাগ্ৰামৰ ৰিলছবোৰ আপোনালোকৰ বেছি ভিউজ নাহে, আপোনালোকৰ অলপ ভিউজ আহি কেনে আপোনালোকৰ ভিউজ অহা আপোনালোকৰ বন্ধ হৈছে তেনেহ'লে আপোনালোকৰ ইনষ্টাগ্ৰামটো ফ্ৰীজ হৈ আছে। আপোনালোকৰ যদি ইনষ্টাগ্ৰামটো ফ্ৰীজ হৈছে আপোনালোকে কেনেকৈ আপোনালোকৰ ইনষ্টাগ্ৰামটো আনফ্ৰীজ কৰিব পাৰিব আৰু কেনেকৈ আপোনালোকে ভিউজ গেইন কৰিব পাৰিব এই ভিডিঅ'টোত আজি মই আপোনালোকক সম্পূৰ্ণ আপোনালোকৰ বিষয়টো অলপমান বুজাই ক'ম। বলক বন্ধুসকল এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক মই এটা স্ক্ৰীনশ্বট দেখাই দিছোঁ। এইটো হৈছে মোৰ ইনষ্টাগ্ৰাম। এইটো ইনষ্টাগ্ৰাম মই খুলিবলৈ মাত্ৰ 3 দিন হৈছে আৰু আপোনালোকে দেখা পাইছে যে ইয়াত ফলোৱাৰ্ছ আছে 65টা ফলোৱাৰ্ছ আছে আৰু আপোনালোকে দেখা পাইছে যে ইয়াত দুটা ৰিলছ আছে আৰু এই দুটা ৰিলছত এটা আপোনালোকৰ 20.1k ভিউজ আছে আৰু এটা 25.6k ভিউজ আছে। আপোনালোকে জানি অবাক হ'ব যে আপোনালোকে এই যে ইনষ্টাগ্ৰামটো দেখা পাইছে, এই ইনষ্টাগ্ৰাম একাউণ্টটো দেখা পাইছে, এই ইনষ্টাগ্ৰামটো খুলিবলৈ মাত্ৰ 2 দিন হৈছে আৰু মই প্ৰথম 2 দিনতেই দুটা ৰিলছ একদম ভাইৰেল হৈ গৈছে। এটাত 10,000 আৰু এটাত ক'বলৈ গ'লে 20,000 ভিউজ আহিছে মাত্ৰ 24 ঘণ্টাৰ ভিতৰত। এতিয়া মই আপোনালোকৰ লাইভ প্ৰুফ এই ইনষ্টাগ্ৰাম একাউণ্টতে মই এটা ৰিলছ আপলোড কৰি দেখাম। এই ইনষ্টাগ্ৰামত যিটো আজি মই ৰিলছ আপলোড কৰিম সেই ৰিলছটোত কিমান ভিউজ আছে আপোনালোকক লাইভ প্ৰুফ মই আপোনালোকক দেখাম। বন্ধুসকল মই দেখুৱাৰ আগত আপোনালোকক এটা কথা কনফাৰ্ম কৰি দিওঁ যে যদি আপোনালোকৰ ইনষ্টাগ্ৰামত কিবাকৈ আপোনালোকৰ 100-200 বা মিনিমাম আপোনালোকৰ 1000-1000ৰ ভিতৰত আপোনালোকৰ ভিউজ আহে আৰু তাৰ পৰা আপোনালোকৰ ভিউজ নাবাঢ়ে, আপোনালোকৰ ভিউজ ষ্টপ হৈছে তেনেহ'লে আপোনাৰ ইনষ্টাগ্ৰামটো ফ্ৰীজ হৈছে আৰু আপোনালোকৰ ফ্ৰীজ হয় ইনষ্টাগ্ৰামটো আপোনালোকে কেনেকৈ আনফ্ৰীজ কৰিব লাগিব মই এইটো ভিডিঅ'ত কৈ আছোঁ বাৰু। তাৰ আগত আপোনালোকে জানিব লাগিব যে আপোনালোকৰ ইনষ্টাগ্ৰামটো ফ্ৰীজ কেনেকৈ হয়। যদি আপোনালোকৰ ইনষ্টাগ্ৰামত ফেক ফলোৱাৰ্ছ, ফেক ভিউজ বা ফেক লাইকছ বঢ়ায় তেনেহ'লে আপোনালোকৰ ইনষ্টাগ্ৰামে আপোনালোকৰ একাউণ্টটো ফ্ৰীজ কৰি দিয়ে। কেনেকৈ ফ্ৰীজ কৰি দিয়ে মই আপোনালোকক বুজাই আছোঁ। মানি লৈছোঁ আপোনাৰ ইনষ্টাগ্ৰামত আপোনালোকৰ মিনিমাম আপোনাৰ ফলোৱাৰ্ছ আছে, আপোনালোকৰ 1000 ফলোৱাৰ্ছ আছে আৰু আপুনি এটা পষ্ট আপলোড কৰিলে। প্ৰথমতে আপোনালোকৰ ইনষ্টাগ্ৰামে কি কৰিব, আপোনালোকৰ যিটো পষ্ট আপলোড কৰিছে সেই পষ্টটো আপোনালোকৰ ইনষ্টাগ্ৰামৰ ছিষ্টেমে আপোনাৰ ফলোৱাৰ্ছলৈ ছাজেষ্ট কৰিব আৰু আপোনালোকৰ ফলোৱাৰ্ছলৈ যেতিয়া ছাজেষ্ট কৰিব আৰু ইনষ্টাগ্ৰামত যেতিয়া দেখা পাব আপোনাৰ ফলোৱাৰ্ছে আপোনাৰ ৰিলছ বা ফটোত লাইক কৰা নাই, কোনো ৰিয়েকশ্যন দেখুওৱা নাই, তেনেহ'লে ইনষ্টাগ্ৰামৰ ছিষ্টেমে গম পায় যে আপুনি লোৱা ফলোৱাৰ্ছবিলাক ফেক হয়। সেইকাৰণে আপুনি যিবোৰ কণ্টেণ্ট আপুনি ইনষ্টাগ্ৰামত শ্বেয়াৰ কৰিব বিচাৰে সেই ইনষ্টাগ্ৰামত শ্বেয়াৰ কৰা কণ্টেণ্টবোৰ আপোনালোকে ইনষ্টাগ্ৰামে বুষ্ট নকৰে, যাৰ ফলত আপোনালোকৰ একাউণ্টটো ফ্ৰীজ হৈ যায়। আৰু আপোনালোকে যদি আপোনালোকৰ ইনষ্টাগ্ৰামত ফেক ফলোৱাৰ্ছ, ফেক ভিউজ আৰু ফেক লাইকছ আপোনালোকে ব্যৱহাৰ কৰে তেনেহ'লে কৰা বন্ধ কৰে আৰু সেই ইনষ্টাগ্ৰামটো আপোনালোকে চলোৱা বন্ধ কৰে। আপোনালোকে নতুনকৈ এটা ইনষ্টাগ্ৰাম খুলি লওক আৰু তাতে আপোনালোকে অলপমান কষ্ট কৰক, অৰিজিনেল কণ্টেণ্ট আপোনালোকে আপলোড কৰক, আপোনালোকে অলপমান কষ্ট কৰক, চাব আপোনালোকৰ ইনষ্টাগ্ৰামত আপোনালোকে ভালদৰে গ্ৰ' কৰিবলৈ আৰম্ভ কৰিব। বন্ধুসকল এতিয়া মই লাইভ প্ৰুফ দেখুৱাম আপোনালোকে কেনেকৈ আপোনালোকৰ ৰিলছবোৰ প্ৰথম ৰিলছটো আপোনালোকক ভাইৰেল কৰিব পাৰিব। প্ৰথমতে আপোনালোকক দেখুৱাবৰ কাৰণে মই মোবাইল স্ক্ৰীণত আপোনালোকক চাইডত শ্ব' কৰাই দিছোঁ। আপোনালোকৰ সেইবোৰ ষ্টেপ ফ'ল' কৰিব যিবোৰ ষ্টেপ মই আপোনালোকক দেখুৱাই যাওঁ। বন্ধুসকল প্ৰথম কথা হৈছে আপোনালোকে যদি আপোনালোকৰ ইনষ্টাগ্ৰামত ৰিলছ আপোনালোকে আপলোড কৰে আৰু আপোনালোকৰ ইনষ্টাগ্ৰামৰ ৰিলছটো আপোনালোকে বেছি ভিউজ গেইন কৰিব বিচাৰে বা আপোনাৰ ৰিলছটো আপোনালোকে ভাইৰেল কৰিব বিচাৰে তেনেহ'লে চিম্পলি আপোনালোকৰ মোবাইল গুগল বা আপোনালোকৰ ক্ৰম ব্ৰাউজাৰত ওলাই ল'ব আৰু ইয়াতে আপোনালোকে চাৰ্চ কৰিব ইনষ্টাগ্ৰাম ট্ৰেণ্ডিং টেক্স বুলি। যেতিয়া আপোনালোকে এনেকৈ চাৰ্চ কৰিব আপোনালোকৰ আগত বহুকেইটা ৱেবছাইট আহি যাব। আপোনালোকে অলপমান তলত গৈ এটা বিশেষ এটা ৱেবছাইট পাব য'ত লিখা আছে mention.com। আপোনালোকে চিম্পলি ইয়াত আপোনালোকে ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আগত অলপমান টাইম লোডিং ল'ব। তাৰপিছত আপোনালোকৰ আগত অতি সহজ সৰল অলপ ইণ্টাৰফেচ ওলাই আহিব। তাতে আপোনালোকৰ বহুকেইটা টেক্সট দিয়া থাকিব। আপোনালোকে ইয়াৰ পৰা টেক্সটবোৰ বাছি লৈ আপোনালোকৰ ইনষ্টাগ্ৰামত আপোনালোকৰ ৰিলছত আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। যেনেকৈ মই অলপমান তলত গ'লে ইয়াতে আপোনালোকে দেখা পাইছে 20টা টেক্সট দি আছে, যিবোৰ এই 20টা টেক্সট অতি ট্ৰেণ্ডিং টেক্সট হয়। যেনেকৈ মই ইয়াৰ পৰা কপি কৰি লৈছোঁ। আপোনালোকে
সেম প্ৰচেছবোৰ আপোনালোকে ফ'ল' কৰিলে আপোনালোকৰ ৰিলছতো আপোনালোকে বেছিকৈ বেছি ভিউজ আপোনালোকে গেইন কৰিব পাৰিব যেনেকৈ মই ইয়াৰ পৰা কপি কৰি লৈছোঁ কপি কৰি চিম্পলি মই ইনষ্টাগ্ৰাম একাউণ্টটো ওলাই লৈছোঁ ইয়াত ইনষ্টাগ্ৰাম একাউণ্টটো ওলাই চিম্পলি মই ইয়াতে এটা ৰিলছ এটা আপলোড কৰিম কেনেকৈ আপলোড কৰিব লাগে আপোনালোকে চাই যাওক প্ৰথমতে আপোনালোকে প্লাছ আইকনটো ক্লিক কৰিব প্লাছ আইকনটো ক্লিক কৰি আপোনালোকৰ যিটো ৰিলছ আপোনালোকে আপলোড কৰিব বিচাৰে সেই ৰিলছটো আপোনালোকে এটা কথা মনত ৰাখিব আপোনালোকে ডাইৰেক্টলি ৰিলছত আপোনালোকে আপলোড নকৰিব চিম্পলি আপোনালোকে পোষ্ট অপশ্যনটো ক্লিক কৰি আপোনালোকৰ ৰিলছটো ইম্পৰ্ট কৰি ল'ব ইম্পৰ্ট কৰি আপোনালোকৰ নেক্সট অপশ্যনটো ক্লিক কৰিব নেক্সট অপশ্যনটো ক্লিক কৰি আপোনালোকে চিম্পলি আৰু এবাৰ আপোনালোকৰ নেক্সটটো ক্লিক কৰিব তাৰপিছত আপোনালোকৰ আগত এনেকুৱা বহুকেইটা অপশ্যন আহি যাব আপোনালোকে চিম্পলি কি কৰিব আপোনালোকৰ য'ত লেখা আছে ৰাইট এ কেপশ্যন এণ্ড এড হেছটেগছ আপোনালোকে চিম্পলি আপোনালোকৰ যিখিনি গুগলৰ পৰা কপি কৰিছে সেইটো ৱেবছাইটৰ পৰা চিম্পলি ইয়াত পেষ্ট কৰি দিব পেষ্ট কৰি আপোনালোকে শ্বেয়াৰ ইটটো আপোনালোকে ক্লিক আপোনালোকৰ ইনষ্টাগ্ৰামত ৰিলছটো আপোনালোকে আপলোড কৰিছে ইয়াত ছাকচেছফুলি আপোনালোকে আপলোড হৈ গ'ল এতিয়া মই আপোনালোকে আজি তাৰিখ হৈছে মই আপোনালোকক চিম্পলি দেখুৱাই দিছোঁ আজি আছে 19 অক্টোবৰ আৰু এই ভিডিঅ'টো মই আজিৰ ভিতৰতে আপলোড কৰিম আপোনালোকে 24 ঘণ্টাৰ পিছত আপোনালোকে এবাৰ ইনষ্টাগ্ৰামত গৈ চেক আউট কৰিব মোৰ এই ৰিলছটো কিমান ভিউজ আহিছে তাৰপিছত আপোনালোকে মোক কমেণ্টত জনাই দিব আপোনালোকৰ ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ এইখিনি আছিল লগ পাওঁ আপোনালোকক অন্য এটা ভিডিঅ'ৰ মাজতে